আমাৰ অসমত ঊনচল্লিছ লাখ মহিলা থাৰ্টি নাইন লাখ মহিলা গ্ৰাম্য অঞ্চলত আত্মসহায়ক গোটৰ সৈতে জড়িত আছে আৰু নগৰীয়া অঞ্চলতো প্ৰায় তিনি লাখ মহিলা আত্মসহায়ক গোটৰ সৈতে জড়িত আছে কিন্তু আমি প্ৰথম অৱস্থাত গ্ৰাম্য অঞ্চলত যিসকল মহিলা আত্মসহায়ক গোট আছে তেখেতসকলৰ কাৰণে আমি এটা নতুন আঁচনি আৰম্ভ কৰিব খুজিছোঁ সেই আঁচনিটোৰ নাম হ'ল মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনি বেচিকেলি মহিলাসকলক এণ্টাৰপ্ৰেনিঅৰ হিচাপে ডেভেলপ কৰাৰ বাবে ই আমাৰ এক প্ৰচেষ্টা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক সকলোকে এটা কথা কৈছিলে যে আত্মসহায়ক গোটত থকা মহিলাসকলক লাখপতি বনাব লাগে আৰু অসমত আমি এই কনচেপ্টটোকে লাখপতি বাইদেউ আমি নাম দিছিলোঁ আৰু আপোনালোকক জনাবলৈ পাই আমি ভাল পাইছোঁ যে এই থাৰ্টি নাইন লাকছ মহিলাৰ সাত লাখ মহিলা অলৰেডি লাখপতি প্ৰথমতে দুই লাখ আছিল তিনি লাখ আছিল এই বছৰত আত্মসহায়ক গোটৰ সৈতে জড়িত সাত লাখ মহিলাই বছৰত উপাৰ্জন লাখ টকালৈকে লৈ যাব পাৰিছে যাৰ কাৰণে আমি তেওঁলোকক লাখপতি বাইদেউ আমি নাম দিছোঁ কিন্তু এই প্ৰচেছটাক আৰু অধিক ক্ষিপ্ৰ যদি আমি কৰিব লাগে তেতিয়াহ'লে এটা কথা ৰাজ্য চৰকাৰে অনুভৱ কৰিছে যে আত্মসহায়ক গ্ৰুপ হিচাপে তেখেতসকলে বেংকৰ পৰা লোন লোৱা লোন ঘূৰাই দিয়া ব্যৱসায় কৰা এই যিটো গ্ৰুপটোৰ সাংগঠনিক শক্তি তাৰ লগত ব্যক্তিগত এটা স্পৃহা বা ব্যক্তিগত এটা ইনিচিয়েটিভো জড়িত হৈ থাকিব লাগে কেতিয়াবা এটা গ্ৰুপত দহগৰাকী মহিলা থাকে পাঁচগৰাকী এক্টিভ পাঁচগৰাকী অলপ কম এক্টিভ কিন্তু আমি যদি দহগৰাকীকে ব্যক্তিগত পৰ্যায়তো যদি আমি সহায় কৰোঁ তেতিয়াহ'লে গ্ৰুপ আৰু ইণ্ডিভিজুৱেল দুয়োটাই একেলগে কাম কৰিলে ইফ দ্য গ্ৰুপ এক্টিভিটি এণ্ড দ্য ইণ্ডিভিজুৱেল এক্টিভিটি বথ গ' হেণ্ডছ ইন হেণ্ড তেতিয়া দ্য প্ৰচেছ অফ বিকামিং লাখপতি উইল বি এক্সপিডাইটেড এই কামটো আৰু অধিক ক্ষীপ্ৰ হ'ব সেই দৃষ্টিভংগীৰ পৰা আমি মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনি আমি আৰম্ভ কৰিব খুজিছোঁ এই আঁচনিখনৰ প্ৰথম লক্ষ্য হ'ব যে আমি মহিলাসকলক তিনিটা ফেজত আমি সহায় কৰিব বিচাৰোঁ ফাৰ্ষ্ট ফেজটো হ'ল যে তেখেতসকলে এটা বিজনেছ প্লেন বনাব কোনোবাই মৌ মাখিৰ বিজনেছ প্লেন বনাব কোনোবাই এটা কণীৰ ব্যৱসায় গাহৰি ব্যৱসায় ক্ষুদ্ৰ দোকান যি হওক তেওঁলোকে এটা বিজনেছ প্লেন বনাব বা গ্ৰুপটোৱে যিটো ব্যৱসায় কৰি আছে সেই ব্যৱসায়টোকে আৰু আগবঢ়াই লৈ যাবৰ কাৰণে সমূহীয়াভাৱেও তেওঁলোকে প্লেন কৰিব পাৰে যে আমি চৰকাৰৰ পৰা ইমান টকা পাম দহগৰাকীৰ পইচা যদি এক জেগাত আমি ৰাখি দিওঁ তেতিয়াহ'লে আমাৰ গ্ৰুপটোৰ এক্টিভিটি আৰু ভাল হ'ব আৰু গ্ৰুপ নকৰোঁ ইণ্ডিভিজুৱেল কৰিম গ্ৰুপৰ কামটোও কৰি থাকিম লগত ব্যক্তিগতও কৰিম এই বিজনেছ প্লেনটো তেওঁলোকে আমাক জমা দিলে আৰু নিৰ্দিষ্ট প্ৰপত্ৰখন ফিল কৰিলে তেওঁলোকক আমি চৰকাৰে প্ৰথম বছৰত দহ হাজাৰ টকাকৈ আমি তেওঁলোকৰ বেংক একাউণ্টলৈকে ট্ৰাঞ্চফাৰ কৰিম অৰ্থাৎ থাৰ্টিন লাইন লাকচ মহিলাই তিনি হাজাৰ নশ কোটি টকা চৰকাৰৰ পৰা লাভ কৰিব কিন্তু এই আঁচনিখনৰ হিতাধিকাৰী হ'বলৈ কেইটামান স্বৰ্ত থাকিব আৰু অসমত ইমান ডাঙৰ মাইক্ৰ' ফাইনেন্স লোন ৰেহাইৰ পিছত কা লোন ৰেহাইটো আমাৰ উদ্দেশ্য নাছিল লোন ৰেহাইৰ পিছত মহিলাসকলক এক্টিভ কৰা এইটো এটা আমাৰ উদ্দেশ্য আছিলে ইমান ডাঙৰ মহিলা সবলীকৰণৰ ওপৰত আমি আগত কেতিয়াও স্কীম লোৱা নাই ফ'ৰ থাউজেণ্ড ক্ৰ'ৰ্ছ আমি এই আঁচনিখনত খৰচ কৰিম ইয়াত এই আঁচনিখনত প্ৰথমবাৰৰ বাবে আমি আৰু এটা বস্তু কৰিব খুজিছোঁ যে এই মহিলাগৰাকীয়ে আচলতে ব্যৱসায় কৰিব সময় দিব পাৰিবনে নে তাকো আমি এছেছ কৰিব খুজিছোঁ যাতে টকাটো আমাৰ অপব্যায় নহয় সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে সাধাৰণ জাতিৰ মহিলাৰ বাবে আৰু অ' বি চি মহিলাৰ বাবে তিনিটাতকৈ বেছি সন্তান থাকিব নোৱাৰিব সাধাৰণতে সৰু পৰিয়াল সুখী পৰিয়াল আমি দুটা কওঁ এই ক্ষেত্ৰত আমি তিনিটা কৈছোঁ যদি কাৰোবাৰ চাৰিটা বাচ্ছা আছে দেন চি উইল বি ডিছকোৱালিফাইড ফ্ৰম দ্য স্কীম অৰ্থাৎ তেওঁ এই আঁচনিখনৰ হিতাধিকাৰীৰূপে গণ্য নহ'ব কিন্তু ইয়াত অ' বি চি হোৱা স্বত্তেও যিহেতু খুব মাইক্ৰ কমিউনিটি মৰাণ মটক আৰু চাহ জনগোষ্ঠীৰ মহিলাসকলক আমি চাৰিটা সন্তানলৈকে আমি ৰেহাই দিছোঁ বাকী অবি চি এন জেনেৰেল কাষ্ট তিনিটা মৰাণ মটক আৰু চাহ জনগোষ্ঠী চাৰিটা সন্তান থাকিলেও এই আঁচনিখনৰ হিতাধিকাৰী হ'ব পাৰিব অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ কাৰণে চাৰিটা সন্তান থাকিলেও এই আঁচনিখনৰ হিতাধিকাৰীৰূপে তেওঁলোক নিৰ্বাচিত হ'ব এই আঁচনিখনক অৰ্থনীতিৰ লগতে সামাজিক ন্যায়ৰ এটা ৰূপ দিবৰ কাৰণে আমি এই আঁচনিখনৰ হিতাধিকাৰীসকলৰ পৰা দুটা আমি আণ্ডাৰটেকিং লওঁ যে এটা মোৰ ঘৰত যদি ছোৱালী সন্তান আছে তেওঁ স্কুলত এডমিশ্যন ল'ব লাগিব ছোৱালীজনীক ঘৰত বহুৱাই থ'লে নহ'ব দ্য ডটাৰ মাছ গ' টু দ্য স্কুল সেই আমাক যদি তিনিবছৰ হৈছে আমাক প্ৰতিশ্ৰুতি দিব লাগিব যে ছয় বছৰ হ'লে যাব আৰু যদি ছবছৰ হ'ল তেতিয়াহ'লে আঁচনিখনৰ হিতাধিকাৰী হোৱাৰ আগতে বাচ্ছাক এডমিশ্যন দিব লাগিব ওচৰৰ স্কুলত বা ক স্কুলতে হ'ব অংগনবাদী হওক স্কুলতে হওক তেওঁ ফৰ্মেল এডুকেশ্যনৰ লগত জড়িত হ'ব লাগিব আৰু কাৰোবাৰ যদি বাচ্ছা এতিয়া দুটা আৰু তিনিটাই আছে তেওঁ আৰু চাৰিটালৈ নাযাওঁ বুলি ক'ব লাগিব যদি অলৰেডি ক্ৰাইটেৰিয়ান মোটামুটি আছেই যদি মই জেনেৰেল কাষ্টৰ মোৰ অলৰেডি দুটা বাচ্ছা আছে তেতিয়াহ'লে আৰু তিনিটালৈকে আৰু মই নাযাওঁ বুলি ক'ব লাগিব কিন্তু তিনিটা থাকিলে আঁচনিখন পাব কিন্তু যদি অলৰেডি মোৰ দুটা হ'ল মই গৰ্ভৱতীও নহয় তেতিয়াহ'লে আৰু তিনিটালৈকে যাব নালাগে এই এটা আমি পপুলেশ্যন নৰ্মছ এটা আমি প্ৰথম সোমোৱাইছোঁ আৰু আমি আণ্ডাৰটেকিং এটা ল'ব খুজিছোঁ যে ছোৱালীজনীক আমি স্কুলত দিম নিয়মতে ল'ৰাকো দিব লাগে স্কুলত কিন্তু আমি ছোৱালীজনীৰ কথাটো ইনচিছ কৰিছোঁ কাৰণ আমি ধৰি লৈছোঁ যে ইউজুৱেলী ল'ৰাক স্কুলত দিয়েই এই দুটা হ'ল তেওঁলোকৰ মানদণ্ড তাৰ বাদে একো মানদণ্ড নালাগে এখন বিজনেছ প্লেন যিখন আমিয়ে বনাই দিম তেওঁলোকে খালী চুজ কৰিব আৰু পপুলেশ্যন নৰ্মছ এই দুটা ফুলফিল হোৱাৰ লগে লগে তেওঁলোকে প্ৰথম দহ হাজাৰ টকা চৰকাৰৰ পৰা পাব দ্বিতীয় বছৰত আমি তেওঁলোকক বেংকৰ পৰা চাৰে বাৰ হাজাৰ টকা লোন লোৱাই দিম আৰু চৰকাৰে তেওঁলোকক চাৰে বাৰ হাজাৰ টকা আকৌ দিব তাৰমানে ট'টেল টুৱেণ্টি ফাইভ থাউজেণ্ড হৈ যাব প্ৰথম বছৰ চৰকাৰে দহ হাজাৰ দিব দ্বিতীয় বছৰ বেংকে চাৰে বাৰ হাজাৰ দিব আৰু চৰকাৰে চাৰে বাৰ হাজাৰ দিব বেংকৰটো ঘূৰাই দিব লাগিব চৰকাৰতো ঘূৰাই দিব নালাগে চ' ট'টেল থাৰ্টি ফাইভ থাউজেণ্ড ৰুপিজ মহিলাসকলৰ হাতত পৰিব অভাৰ এ পিৰিয়ড অফ থ্ৰী ইয়াৰ্চ কাৰণ প্ৰথম দহ হাজাৰ টকা খৰচ কৰি সকলোৱে হয়তো বেংকলৈকে একেবাৰতে যাব নোৱাৰিব বহুতৰ দহ হাজাৰ টকাটো মিছ ইউটিলাইজো হ'ব পাৰে প্ৰথমটোত আমি চেকিং নকৰোঁ ডাইৰেক্টলি আমি দি দিম কিন্তু দ্বিতীয়টো দিয়াৰ আগতে আমি ডেফিনেটলি চেকিং কৰিম প্ৰথমটো পপুলেশ্যন নৰ্মছটো যে মোৰ ফেমিলি জেনেৰেল অ' বি চি তিনিটা এছ টি এছ চি টি গাৰ্ডেন মৰাণ মটক চাৰিটা লগে লগে আমি দি দিম আৰু তাত আমি সোধা পোছা কৰি নাথাকোঁ কিন্তু দ্বিতীয়বাৰ দিয়াৰ আগতে আমি সুধিম যে প্ৰথমবাৰৰ টকাটো ভাল কৰি খৰচ কৰিলে নে নে নাই সাধাৰণতে চৰকাৰৰ প্ৰপত্ৰসমূহ দিওঁতেও মানুহে ডেৰশ দুশ টকা লৈ লয় ইয়াৰ এখন প্ৰপত্ৰ হ'ব দুৰ্নীতি হয় প্ৰথম দিনা প্ৰপত্ৰ নিদিব সেইকাৰণে আমি এটা ডেট দিম যেনেকৈ ওঠৰ তাৰিখে আমি উজনি অসমৰ প্ৰত্যেক পঞ্চায়তত ফৰ্মখন দিম তাৰমানে ওঠৰ ওঠৰ ল'ব লাগিব ঊনৈছত আৰু নাপায় ফিল আপ কৰাৰ কাৰণে আমি আৰু এমাহ সময় দিম কিন্তু প্ৰ পত্ৰখন যিটো ডেট আমি দিওঁ সেই ডেটটোতে কালেক্ট কৰিব লাগিব আৰম্ভ নহয় ওঠৰ ওঠৰ ল'ব লাগিব প্ৰপত্ৰখন এদিন কাৰণ গাঁৱতে দিম প্ৰ পত্ৰখন নিজৰ পঞ্চায়ততে দিম ওঠৰ ওঠৰত দিম ঊনৈছত নিদিওঁ আৰু এতিয়া স্কীমটোতো আৰম্ভ হ'ব ফিল আপ কৰাৰ পিছত তেওঁলোকে একমাহ ফিল আপ কৰিব তাৰপিছত পৰীক্ষা কৰিব স্কীমটো আৰম্ভ কৰোঁতে দুমাহ তিনিমাহ চাৰিমাহ সময় লাগিব যিটো প্ৰচেছ এটাটো পালন কৰিব লাগিব কাৰ তেওঁলোকে যি ফৰ্মত লিখি দিয়ে এইখিনিতো আকৌ আমি ভেৰিফাই কৰিব লাগিব বাচ্ছা আছে নাই ইটো সিটো কিন্তু আজিৰ পৰা স্কীমটো আৰম্ভ হৈ গ'ল আৰু যেতিয়া প্ৰেছত মই ঘোষণা কৰিলোঁ আজিৰ কেবিনেটতো হৈ গ'ল ওঠৰত তাৰিখে কোনোবা এটা জেগাত দিব ঊনৈছত কোনোবা এটা জেগাত দিব ট'টেল ওঠৰৰ পৰা পঁচিছৰ ভিতৰত চবেই ফৰ্ম পাই যাব এই জানুৱাৰী আমি এটা ধৰক টেনটেটিভলি ঠিক কৰিছোঁ এনেই মই এটা একজাম্পল দিছোঁ যে ওঠৰ তাৰিখে আমি ধৰি ললোঁ তিনিচুকীয়া ডিব্ৰুগড় যোৰহাট চৰাইদেউ শিৱসাগৰ দিলোঁ এক্সাম্পল পাঁচ লাখ তেত্ৰিছ হাজাৰ মহিলাই সিদিনাখন ফৰ্ম কালেক্ট কৰিব ঊনৈছত আমি মাজুলী লখিমপুৰ ধেমাজি কাছাৰ হাইলাকান্দি কৰিমগঞ্জ দিলোঁ সিদিনাখন ছয় লাখ মহিলাই ফৰ্ম কালেক্ট কৰিব কাৰণ আমিতো মেম্বাৰ কিমান আছে জানোৱেই বিশত শোণিতপুৰ দৰং নগাঁও কাৰ্বি আংলংলংলং ৱেষ্ট কাৰ্বি আলং ডিমা হাচাও গোলাঘাট বিশ্বনাথ হোজাই আমি দিলোঁ সিদিনাখন দহ লাখে যোগাযোগ ল'ব আৰু একৈছত কামৰূপ কামৰূপ মেট্ৰ নলবাৰী বৰপেটা মৰিগাঁও গোৱালপাৰা বজালি আঠ লাখে ল'ব আৰু লাষ্টৰ দিনাখন ধুবুৰী বঙাইগাঁও চাউথ চালমাৰা চিৰাং কোকৰাঝাৰ ওদালগুৰি বসকা ন লাখে ল'ব তানে কিন্তু ফৰ্মখন নিজৰ গাঁৱৰ পঞ্চায়ততে ল'ব ক'তো ডি চি অফিচত আহিব নালাগে ক'তো আহিব নালাগে ব্লকত আহিব নালাগে গাঁৱতে পাব কিন্তু একেদিনাই উৎসৱ ধৰণে একদিনাখনেই ফৰ্ম লৈ যাব নহ'লে আকৌ ফৰ্মখন বিক্ৰী কৰা কাম আৰম্ভ হৈ যায় অৰিজিনেল ফৰ্ম একেদিনাই আমি একেলগে দি দিম যাতে পিছত আৰু তই ডেৰশ দে তোক ফৰ্ম দিম দুশ দে ফৰ্ম দিম আমাৰ গাঁৱত এইটো খুব চলি থাকে পিছত আমি এনেকৈ এটা দিন দি দিম যে অমুক তাৰিখে চব ৰিটাৰ্ণ কৰিব লাগিব ফৰ্ম আমি একমান নহ'লে ফৰ্টি ফাইভ ডেজ দিম আমি একেলগে ফৰ্মখিনি লৈ ল'ম আৰু ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে স্কীমটো কি ইয়াৰ ওপৰত গাঁৱত উইদিন দিছ ওৱান মান্থ আমি ট্ৰেইনিঙো কৰিম ওঠৰ জানুৱাৰীৰ পৰা ওঠৰ ফেব্ৰুৱাৰীলৈকে বা বিছ জানুৱাৰীৰ পৰা বিছ ফেব্ৰুৱাৰীলৈকে গাঁৱত ট্ৰেইনিং হ'ব ৱৰ্কশ্বপ হ'ব মহিলাসকলক আমি এই কথাখিনি ক'ম ইয়াৰ ভিতৰত আৰু এটা সৰু কণ্ডিশ্যন থাকিব যে অমৃত বৃক্ষ আন্দোলনৰ সময়ত লগোৱা গছ পুলি দুটা ডাঙৰ হৈছেনে নাই যদি কাৰোবাৰ পুলি মৰি গৈছে তেওঁ পইচা নাপাব কাৰণ আমি এইটো কণ্ডিশ্যনতে দুডাল গছ ৰুব দিছিলোঁ গছ দুডাল যদি মৰি গ'ল এতিয়াই লগে লগে লগাব লাগিব আজিৰ পৰা লগালে একমাহত ডাঙৰ হ'ব আৰু কিন্তু নহ'লে গছ দুডাল আমি চামেই একদম চফ্ট কণ্ডিশ্যন ইমান ধুনীয়া কণ্ডিশ্যন যে মোৰ ছোৱালীজনীক স্কুলত পঠাম এইটোতো ছোৱালীজনীৰ কাৰণেই লাভ গছ দুডাল ডাঙৰ হ'ব লাগিব অগৰ গছ দিছোঁ ডাঙৰ হ'লে তেওঁৰে ইনকাম হ'ব আৰু থাৰ্ড দিছোঁ যে বাচ্ছা তিনিটাতকৈ আৰু জন্ম নিদিব সেইটোতো কোনো বেয়া কথা নহয় বা এছ টি এছ চি হ'লে চাৰিটাতকৈ জন্ম নিদিব ইমানটোৱেই এইখিনি হ'লেই তেওঁ ইলিজিবল হৈ গ'ল প্ৰথমবাৰ দহ হাজাৰ টকা পোৱাতো একদম ইজি কিন্তু দ্বিতীয়বাৰ আমি ব্যৱসায় কৰিছেনে নাই চাওঁ কাৰণ নহ'লে বেংকেও লোন নিদিব আৰু আমিও বেংকক ক'ব দিগদাৰী পাম দ্বিতীয়বাৰ অলপ ডেফিনেটলি টান হ'ব ফাৰ্ষ্ট টাইম ইজি হ'ব ছ' ট'টেল বেনিফিচিয়াৰী থাৰ্টি নাইন লাকচ হ'ব তাৰ ভিতৰত মই ভাবোঁ যে বাচ্ছা টচ্ছাৰ ক্লজত দুই লাখমান হয়তো বাট পৰি যাব বা থাৰ্টি ফাইভ লাক্সেতো পাবই তিনি হাজাৰ পাঁচশ কোটি টকা এইটো আমাৰ বাজেট এনাউন্সমেণ্ট আছিল কেবিনেট ডিচিশ্যন হৈ গ'ল অহা কালি আমি পেপাৰত দি দিম যে কোন ডেটত ক'ৰ পৰা ল'ব পাৰিব কাৰণ আমাৰ বেচিকেলি আজিয়ে মই ডেটটো কোৱা নাই কিয় ফৰ্মখন প্ৰিণ্টিঙত অলপ সময় লাগিছে আপোনালোকে এটা কথা জানে যে আমি বহুদিনৰ পৰা এটা প্লেন কৰি আছিলোঁ যে ৰেচন কাৰ্ডত আমি ছেচুৰেশ্যন পাব লাগে গাঁৱে গাঁৱে গ'লে আপোনালোকে কেতিয়াবা মহিলাক সুধিব মোৰ কাৰ্ড নাই মই ৰেচন কাৰ্ড পোৱা নাই অসম চৰকাৰে এটা আমি সিদ্ধান্ত লৈছিলোঁ যে চাৰি লাখ টকালৈকে যাৰেই উপাৰ্জন আছে ইভেন গভৰ্ণমেণ্ট কাম কৰি ৰিটায়াৰমেণ্টমেণ্টটো যদি হৈছে তেওঁলোকক আমি একোখন ৰেচন কাৰ্ড দিম আগত ৰেচন কাৰ্ডখন মানে ৰেচন কাৰ্ড আছিল এতিয়া ৰেচন কাৰ্ডত দুটা বেনিফিট পাই পিছত আমি তিনি নম্বৰ বেনিফিটো কৰিম ৰেচন কাৰ্ডখন যাৰ হাতত থাকে সি প্ৰধানমন্ত্ৰীৰ উজ্বলা যোজনাত গেছ পোৱাৰ কাৰণে উপযুক্ত হয় আৰু আপোনালোকে জানে যে উজ্বলা যোজনাৰ চিলিণ্ডাৰৰ দাম দুশ টকা কম তাৰমানে প্ৰত্যেক মাহত ৰেচন কাৰ্ড পালে দুশ টকা পোৱা বুজায় দ্বিতীয়তে ৰেচন কাৰ্ডখন থাকিলে পাঁচ কেজিৰ চাউল পায় পাৰ হেড ছটা ফেমিলি মেম্বাৰ হ'লে ত্ৰিছ কেজি পায় থাৰ্ড এটা বেনিফিট পায় সেইটো হ'ল যে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীৰ আয়ুস্মান ভাৰত যোজনাৰ কাৰ্ডখন পায় আৰু কাৰ্ডখন নোপোৱালৈকে ৰেচন কাৰ্ডখন দেখালেই হৈ গ'ল হস্পিটেলত গৈ কাৰ্ড দিওঁতে কেতিয়াবা সময় লাগে কিন্তু কাৰ্ডখন নাহালেকে ৰেচন কাৰ্ডেই কাৰ্ড আমাৰ আমাৰ অসমত বৰ্তমান এই প্ৰক্ৰিয়াত অহা ষোল্ল তাৰিখৰ পৰা আমি বিয়াল্লিছ লাখ পঁচাশী হাজাৰ সাতশ পঞ্চল্লিছজন লোকক আমি ৰেচন কাৰ্ড দিম দ্য নিউ বেনিফিচিয়াৰী উইল বি ফৰ্টি টু লেক্স এইট্টি ফাইভ থাউজেণ্ড হাণ্ড্ৰেড ফৰ্টি ফাইভ কিন্তু কাৰ্ড কম হ'ব কাৰণ এখন কাৰ্ডত চাৰিজনৰো নাম থাকে কাৰ্ড হিচাপত যদি চাই দহ লাখ তেসত্তৰ হাজাৰ চাৰিশ ঊনাশী ব্যক্তি হিচাপত চালে ফৰ্টি টু লাখ এইটি ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি ফাইভ এই ডাটাটো এটা ভাল কথাও কয় দহ লাখ ঘৰ চল্লিছ লাখ মানুহ তাৰমানে লাহে লাহে অসমত যে পপুলেশ্যনটো ষ্টেবিলাইজ হৈছে ই এটা বহুত ডাঙৰ ইণ্ডিকেট কৰে ইয়াত বহুত মুছলিম মানুহো আছে চৰৰ মানুহো আছে আগতে কি আছিল দহ লাখ ঘৰ বুলি ক'লে পপুলেশ্যন ষাঠি লাখ মান দেখুৱায় এতিয়া দহ লাখ ঘৰত পপুলেশ্যন ফৰ্টি লাখ দেখুৱাই আছে তাৰমানে অসমখন যে আগবাঢ়িছে লাহে লাহে ইও এটা ইণ্ডিকেট কৰে এইটো এই বছৰত এটা আমি দহ লাখ মানুহৰ নাম আনিলোঁ মানে কাৰ কাৰ ৰেচন কাৰ্ড নাই দহ লাখ ফেমিলিয়ে হাত দাঙিলে দহ লাখ ফেমিলিত মই ভাবিছিলোঁ জনসংখ্যা ষাঠি লাখ হ'ব জনসংখ্যা হ'ল বিয়াল্লিছ লাখ আৰু ফেমিলি কিমান দহ লাখ তেসত্তৰ হাজাৰ তাৰমানে লাহে লাহে কৰবাত নহয় কৰবাত অলপ অসমখন ষ্টেবিলাইজ হ'ব আৰম্ভ কৰিছে এইটো এটা অতিৰিক্ত ডাতা ইয়াৰ ভিতৰত আমি প্ৰত্যেক সমষ্টিতে এই কাৰ্ডবিলাক আমাৰ মন্ত্ৰীসকলে গৈ নিজে হাতে হাতে তুলি দিব নহ'লে আকৌ তাতে ডেৰশ দুশ টকা লোৱাৰ এটা ব্যৱস্থা আছে আমাৰ মানুহে দুৰ্ভাগ্যজনকভাৱে তো ষোল্ল তাৰিখৰ পৰা এই আঁচনিৰ কাম আমি আৰম্ভ কৰিম ষোল্ল জানুৱাৰী তিনিদিন পিছতে বিহুৰ বিহুৰ পিছদিনা আৰু আমাৰ গোটেই অসমত ষোল্লৰ পৰা এই কাৰ্ডখিনি দিয়া আমি আৰম্ভ কৰিম পঁচিছ তাৰিখে আমি শেষ কৰি দিম আৰু মন্ত্ৰীয়ে নিজে গৈ হাতে হাতে কাৰ্ডখিনি দি দিব যাতে মাজত কোনো মধ্যভোগী সোমাব নোৱাৰে আৰু পঁচিছৰ পৰা ত্ৰিছ মাহত ত্ৰিছ তাৰিখৰ ভিতৰত তেওঁলোকে এইবাৰৰ চাউলটো লৈ ল'ব পাৰিব চাউল অলৰেডি আমি দোকানত মজুত কৰি পেলাইছোঁ চাউল ৰেডি হৈ আছে তেওঁলোকে গৈ চাউলটো ল'ব পাৰিব আৰু কাৰ্ডখন পোৱাৰ দিনাখনৰ পৰাই মেডিকেলত কিবা গ'লে পাঁচ লাখ টকাৰ কাম আৰম্ভ হৈ যাব মেডিকেলৰ আয়ুষ্মানৰ কাৰ্ডখন পাওক নাপাওক কম্পিউটাৰ নামটো উঠি যাব গতিকে এইখন কাৰ্ড দেখুৱালেই হ'ব আৰু উজ্বলাৰ কাৰণেও আমি ডি চিসকলৰ জৰিয়তে তেওঁলোকৰ ওচৰত আমি ফৰ্ম পঠিয়াম নেক্সট আমাৰ এইটো মোক তিনি চাৰি বছৰ লাগিব যে প্ৰত্যেক ৰেচন কাৰ্ডৰ মানুহে একোখনকৈ অৰুণোদয় পাওঁ বাট এতিয়াই সম্ভৱ নহয় কাৰণ ৰেচন কাৰ্ডৰ মানুহ বিয়া বাইষট্টি লাখ ফেমিলি আমি ত্ৰিশ লাখ দিছোঁ কিন্তু আগলৈকে গৈ আমাৰ এইটো এটা ইচ্ছা থাকিব আৰু ভৱিষ্যতে ৰেচন কাৰ্ড পোৱা মানুহৰ প্ৰত্যেক ফেমিলিত ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ আমি কৰাব খুজিছোঁ যিটো প্ৰধানমন্ত্ৰী ইঞ্চুৰেঞ্চ এইটোক কয় ছেচুৰেশ্যন মডেল ইয়াৰ ওপৰত এইবাৰ বাজেটৰ সময়ত আমি বিশেষকৈ আলোচনা কৰিম হাউ উই কেন ব্ৰীং ছেচুৰেশ্যন ইন ৰিগাৰ্ড টু পি এম গৰীব কল্যাণ ইন ৰিগাৰ্ড টু আয়ুস্মান ভাৰত ইন ৰিগাৰ্ড টু পি এম ইঞ্চুৰেঞ্চ স্কিম এণ্ড ইন ৰিগাৰ্ড টু অৰুণোদয় আৰু পাৰিলে কৃষক সন্মানো যদি মানুহকেইজন কৃষক হয় চ' আছাম উইল ৱৰ্ক ফৰ এ বিগ চেচুৰেচন মডেল ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ হুইচ উইল ডুয়েল ইন আৱাৰ নেক্সট বাজেট